এসপি কি পাইছিলে বাৰু এই যদি গান গাবলৈ দিবলৈ আজি আজি আকৌ গ'ল নে মোৰ মান সন্মান উফৰাম এনে বেসুৰীয়া মাত ঐ আকৌ বা ঘৰলৈ আহি কি ভাওনাখন দেখুৱাই আহিলে মুডটো দেখোন ৰণচন্দ্ৰীৰ নিচিনা লাগিছে ৰাম ভিতৰলৈ যোৱাই ভাল নহলে আকৌ উৰহ খং ভগা ঠাইত যাব কি কৰি আছা ন তুমি মোক অপমান কৰিছে মই নাপাৰি যাত ইভিনিং লাইফৰ খ্যাত শিল্পী শান্তিপ্ৰিয়া বৰুৱাক অপমান কৰিছে নাই ইয়াৰ উত্তৰ দিবই লাগিব এছ পি আৰু বৰ বাবুৱে হেৰা হেৰা শুনিছানে নাই কোৱাচোন ফোন লগোৱা কাৰ গাত কি কালে নহয় মানে তুমি যে ফোনটো লগাবলৈ ক'লা কাৰ গাত লগাব মই কাৰো গাত ফোন লগাবলৈ দিয়া নাই তেন্তে এ মিডিয়া মানে ৰিপৰ্টাৰলৈ ফোন লগোৱা তাকে কোৱা কিন্তু ৰিপৰ্টাৰ কিয় মাতিব লাগে আমিতো অনিল নগৰ বা নবীন নগৰ নাথাকো যে কিনকিনীয়া বৰষুণতে বানপানী হৈছে বুলি খবৰ দিব লাগে মনে মনে থাকা ৰিপৰ্টাৰ মোৰ বাবে লাগে এগৰাকী শিল্পীক ৰাজহুৱাভাৱে অপমান কৰিছে মই তাহাঁতৰ ওপৰত মানহানি কেছ কৰিম ওৰা কেছ পুলিচকে দিয়ে ৰিপৰ্টাৰক নিদিয়ে নহয় মনে মনে থাকা বুলি কৈছো নহয় মই সকলোকে এটা শিক্ষা দিমেই তুমি টেটৰ মাষ্টৰনী হ'লা কিয় কি ক'লা মই আকৌ কিয় টেট মাষ্টৰনী হ'ম নহয় মানে তুমি যে সকলোকে শিক্ষা দিম বুলি কৈছা সেইকাৰণেহে কৈছো হাঁহিছা ঘৰ পৰ চবে মই সিহঁতক শিক্ষা দিমে মাষ্টৰনী হয় নহয় শিল্পী হৈ দিম কিন্তু সকলোৰে লগত বেয়া হৈ কিমান দিন থাকিবা নাথাকো তুমি ট্ৰেঞ্চফাৰৰ কথা পাতা আমাৰ ঘৰৰ ফালে ট্ৰেঞ্চফাৰৰ কথা কি চকু ডাঙৰ কৰিব নালাগে মই যিটো কৈছো সেইটোৱেই আমি ইয়াত খুব বেছি দুদিন বা তিনিদিন থাকিম তাৰপাছত ট্ৰেঞ্চফাৰ কনফাৰ্ম বুজিলাতো মোক হাঁহে ট্ৰেঞ্চফাৰ কিন্তু পৰিজনী কি হ'ল আকৌ তোমাৰ বছৰ চকীখনত বহিবলৈ পাইছিলোহে উঠিবলৈ হ'লেই ভালেই হৈছে দুদিনৰ বাবে চেয়াৰখনত বহিয়ে দেখিলা নহয় কি ডাল নহ'ল আতিছে আৰু এইবোৰে আচলতে তোমালোকৰ বছৰ চেয়াৰখনেই কোফা বৰবাবু বহাৰ লগে লগে বৰবাবুৰ এক্সিডেণ্ট হ'ল তুমি বহাৰ লগে লগে ভূতৰ কাণ্ডখন হ'ল ভাগ্য ভাল যে হাৰ্ট এটেক নহ'ল আৰু এটা কথা গম পাইছানে নাই আৰু কি হ'ল বৰুৱানীহঁত বোলে তিনিদিনৰ ভিতৰত গুৱাহাটী এৰি যাবগৈ বৰুৱানীহঁত মানে শান্তি বৰুৱানী আমাৰ ইয়াত এজনীয়ে আছে মোক এৰি কিয় গুচি যায়গৈ কি নহয় আমাক এৰি কিয় গুচি যায়গৈ বৰ দুখ লাগিব বেয়া লাগিব বেয়াটো লাগিবই কিন্তু যোৱাটো কনফাৰ্ম বৰুৱাই বোলে ট্ৰেঞ্চফাৰৰ কামো কৰিলে কি আপোনাৰ সঁচাকৈ ট্ৰেঞ্চফাৰ হৈছে নাযাব না
যাবলৈ মোৰো মন নাছিলো, কিন্তু উপায় নাই বুঝিছ। ধেমালি যাৰ লগতে যিমানে নকৰো কিয়, কিন্তু পত্নীৰ ইগোৰ কথা আহিলে ছিৰিয়াছ হবই লাগিব বুঝিছ। আফটাৰ অল তেওঁ মোৰ মৰমৰ পত্নী। এছ পিয়ে মোৰ মৰমৰ পত্নীক এনেকৈ অপমান কৰি সমগ্ৰ শিল্পী জাতিটোকে অপমান কৰিছে বুঝিছ। তাৰমানে নবৌৱে সিদিনা গোৱা গানটোৰ কথাটোৰ বাবে আপোনাক ট্ৰেঞ্চফাৰ ল'বলৈ বাধ্য কৰালে ন বৰুৱা? এইবিলাক কি শুনিছোঁ, আপুনি বোলে ট্ৰেঞ্চফাৰ লৈছে? আৰে গুৱাহাটী এৰি পেলাই কোনোবা গাঁৱলৈ যায় নেকি? মই যাম। কিন্তু কিয়? আপোনাৰ বাবে, আপোনাৰ বাবে সদায় মোৰ অশান্তি হয়। অফিচৰ বছ হোৱাৰ সপোনটো আপোনাৰ বাবে শেষ হৈ গ'ল, এতিয়া থাকি কিডাল কৰিম? এ বৰুৱা, আজি মই বছৰ পোষ্ট ৰিজাইন দি দিম আৰু নতুন বছ হ'ব আপুনি। আপুনি আমাৰ বছ, মই এন অ' চি লিখি দিম। প্ৰফুল্ল, এখন কাগজ যোগাৰ কৰা, মই এন অ' চি লিখি দিওঁৱেই। আপুনি বছ, মানুহজনী গুচি গ'লে মই কাৰ মুখখন চাই জীয়াই থাকিম? মানুহজনী কোন মানুহজনীয়ে? এই পুলিংগ হ'ব লাগিছিল, স্ত্ৰীলিংগ হৈ গ'ল, মানুহটো মানে আপুনি। নাযাব না প্লিজ। প্ৰফুল্ল, এখেত আমাৰ আজিৰ পৰা বছ, হয়নে নহয়? জয় হিন্দ, জয় জয় হিন্দ। পানী মূৰৰ ওপৰে গ'ল, লাভ নাই। মূৰৰ ওপৰেৰে পানী গ'ল? কাৰ মূৰৰ ওপৰে পানী গ'ল? অনিল নগৰ চাগে, জি এম চিক ফোন কৰিব লাগিছিল। ঐ প্ৰফুল্ল, কি চাই আছ, ফোন এটা কৰ। এই ৰ'বহে, চব কথা বেলেগলৈ নিয়ে কিয়? পানী মূৰৰ ওপৰেদি গ'ল মানে মোৰ সহ্য সীমা পাৰ হৈ গ'ল, সেইকাৰণে মই ট্ৰান্সফাৰৰ বাবে এপ্লাই কৰিলোৱেই। মোৰ লতা মংগেশকাৰজনী মানে সঁচাকৈ গ'লগৈ। নাই স্পিদা, কি হ'ল, থৰ হ'ল দেখোন। যদি আপোনাৰ ট্ৰেঞ্চফাৰ এপ্লিকেশ্যনখন একচেপ্ট নকৰে তেতিয়া? তেতিয়া? তেতিয়া পৰীৰ পৰা আঁতৰাৰ কষ্ট সহ্য কৰিব নালাগিব। কি হ'ল, একো নক'লে যে? তেতিয়া আপোনাৰ কথামতে বছৰ চেয়াৰত বহিম আৰু। বহিব প্ৰফুল্ল, হাত তালি বঢ়িয়া। Excuse me. Oh, baby. আপোনালোকে সকলোৱে মিলি মোক ইনচাল্ট কৰিলে। আপোনালোকে কিবা এটা কৰিলে বাবা, আৰু মই কিবা কৰিলে হা হা। মিডিয়া আকৌ ক'ৰ পৰা আহিল? মই মাতিছো। মই ট্ৰান্সফাৰ লওঁতেহে ইমান ধুনীয়া ছোৱালী এজনী অফিচলৈ আহিব লাগে নে?